Hi guys, আপোনালোকৰ কাৰণে এটা বহুতে ভাল খবৰ যোন ইন্টাৰেষ্টেড আছে এভিয়েশনত যাৰ কেবিন ক্ৰুত ইন্টাৰেষ্টেড আছে মই এনে ফোনটো স্ক্ৰল কৰি আছিলোঁ তাতে দেখিলোঁ কি IndiGoৰ ইণ্টাৰভিউ আপোনালোকৰ ডিব্ৰুগড়তো ষ্টাৰ্ট হৈছে ইণ্টাৰভিউ লোৱা সো মোৰ চাই পিনে একদম আচৰিত হৈ গ'লোঁ ডিব্ৰুগড়তে ষ্টাৰ্ট হৈ গ'ল বুলি আদাৰৱাইজ এনে গুৱাহাটীতে হৈছিলে তো মেবি দিছ ইজ দ্য ফাৰ্ষ্ট টাইম সিহঁতে ষ্টাৰ্ট কৰিছে ফাৰ্ষ্ট অফ অল মই গুৱাহাটীৰটো শ্বেয়াৰ কৰি দিওঁ গুৱাহাটীত আছে দুদিন ইণ্টাৰভিউ আছে ছেপ্টেম্বৰ মান্থত First was 13 September আৰু 25 September Hotel Diasco Paltan Bazar and Dibrugarhৰ যোনটো ইণ্টাৰভিউ হয় সেইটো 27 September আছে and তাৰে এড্ৰেছটো হ'ল হোটেল সাৰোভাৰ পৰ্টিকো মইতো চিনি নাপাওঁ বাৰু বাট আপোনালোকে যোনে যোনে দিব বিচাৰে আপোনালোকে বিচাৰি যাব পাৰে মই এড্ৰেছটো এইটো দি দিছোঁ 27 September ডিব্ৰুগড় হোটেল সাৰোভাৰ পৰ্টিকো চ' আই এম চ' এক্সাইটেড এণ্ড হেপী কি ডিব্ৰুগড়তে ষ্টাৰ্ট হৈছে এণ্ড হোপফুলি ডিব্ৰুগড়ত আমাৰ লেঅ'ভাৰো ষ্টাৰ্ট